নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, বিকাশ যোগেশন চেনেল সকলোকে আকৌ এবাৰ পুনৰ স্বাগতম জনাইছোঁ। আজি এইটো ভিডিঅ'ত আলোচনা কৰোঁ অসম জাতীয় বিদ্যালয় ক্লাছ এইটৰ বিজ্ঞানৰ পাঠ নং ছয় দহন আৰু শিকা। এই দহন আৰু শিকাৰ আজি প্ৰশ্নোত্তৰখিনি গোটেইখিনি আজি আলোচনা কৰোঁ। তেনেহ'লে ভিডিঅ'টো স্কিপ নকৰাকৈ এইখনলৈকে চাই থাকক। প্ৰথমে কৈছে যে এক নম্বৰটো যে শুদ্ধ উত্তৰটো বাছি উলিয়া। ইয়াৰ প্ৰথম এক নম্বৰ প্ৰশ্নটো দি আছে যে স্বতঃফুট দহন ঘটা এবিধ পদাৰ্থৰ উদাহৰণ হ'ল। এ নম্বৰ অপশ্যনত দি আছে যে এল পি জি, বি নম্বৰ অপশ্যন দি আছে যে ফসফৰাছ, আৰু চি নম্বৰ অপশ্যন দি আছে যে কয়লা, আৰু ডি নম্বৰ অপশ্যন দি আছে যে কেৰচিন। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব যে বি নম্বৰটো যে ফসফৰাছ। তাৰপিছত দুই নম্বৰ প্ৰশ্নটো কৈছে যে ইয়াৰে ঠিক একেদৰে মমবাতিৰ শিখাৰ দহন ঘটা অঞ্চলটো হ'ল এ নম্বৰ অপশ্যনত দি আছে যে নীলা, বি নম্বৰত অপশ্যনত দি আছে যে আন্ধাৰ, চি নম্বৰত দি আছে যে দীপ্তিমান, আৰু ডি নম্বৰত দিয়া আছে যে তৃপ্তিহীন। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব যে চি নম্বৰটো যে দীপ্তিমান। তাৰপিছত তিনি নম্বৰ প্ৰশ্নটো কৈছে যে ইয়াৰ পিছত কণ্ঠ আদৰ্শ ইন্ধনৰ ধৰ্ম নহয়। এ নম্বৰ অপশ্যনত দি আছে যে কেলৰিমান বেছি হ'ব লাগে, বি নম্বৰ অপশ্যনত দি আছে যে দাম কম হ'ব লাগে, আৰু চি নম্বৰ অপশ্যনত দি আছে যে প্ৰজনাংক বেছি হ'ব লাগে, আৰু ডি নম্বৰ অপশ্যনত দি আছে যে মজুতকৰণ কম খৰচী হ'ব লাগে। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব যে চি নম্বৰ প্ৰজনাংক বেছি হ'ব লাগে। এনেকৈ বা এইখিনি লিখিলে হৈ যাব। তাৰপিছত প্ৰশ্নটো কৈছে যে ইয়াৰ পিছৰটো চাৰি নম্বৰ প্ৰশ্নটো যে জোৰেৰে ফুলালে মমবাতিৰ শিখা নুমায়। ইয়াৰ এটা কাৰণ হ'ল এ নম্বৰ অপশ্যন দি আছে যে ফুৱালে কাৰ্বন ডাই অক্সাইড ওলায়, আৰু বি নম্বৰত দি আছে যে ফুৱালে জলীয় বাষ্প ওলায়। তাৰপিছত চি নম্বৰ অপশ্যনত দি আছে যে ফুৱালে মমৰ বাষ্প আঁতৰি যায়, আৰু ডি নম্বৰ অপশ্যনত দি আছে যে ফুৱালে অক্সিজেন নলায়। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব যে চি নম্বৰটো যে শুৱালে মমৰ বাষ্প আঁতৰি যায়। এনেকৈ বা এইখিনি লিখিলে হৈ যাব। তাৰপিছতটো দি আছে ইয়াৰ পিছত নম্বৰটো যে কণবিধ জীৱাশ্ম ইন্ধন নহয়। এক নম্বৰত দি আছে যে খৰি, বি নম্বৰত দি আছে যে এল পি জি, আৰু চি নম্বৰত দি আছে যে পেট্ৰল, আৰু ডি নম্বৰ অপশ্যনত দি আছে যে কেৰচিন। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব যে এ নম্বৰটো খৰি। তাৰপিছত প্ৰশ্নখিনি কৈছে যে ইয়াৰ পিছৰখিনি দুই নম্বৰখিনি যে খালী ঠাই পূৰ কৰা। ইয়াৰে এক নম্বৰ প্ৰশ্নটো দি আছে যে এবিধ পদাৰ্থ জ্বলাৰ অৰ্থ হ'ল পদাৰ্থবিধ, ইয়াত আমি খাদ্যখিনি লিখিম যে অক্সিজেনৰ সৈতে বিক্ৰিয়া। তাৰপিছত দুই নম্বৰটো কৈছে ঠিক একেদৰে যে মমবাতিৰ শিখা দীপ্তিমান অঞ্চলত, ইয়াত আমি খাদ্যখিনি লিখিম যে অসম্পূৰ্ণ দহন ঘটে, এনেকৈ লিখিম। তাৰপিছতটো দিয়া আছে যে ইয়াৰ পিছত চাৰি নম্বৰ প্ৰশ্নটো যে জলতে বাষ্পীভূত হোৱা পদাৰ্থই ইয়াত আমি খাদ্যখিনি লিখিম যে তাপৰ সৃষ্টি কৰে, এনেকৈ লিখিম। তাৰপিছত পাঁচ নম্বৰটো দিয়া আছে যে কাঠখৰি জ্বলাওঁতে মমবাতিতকৈ অধিক সময় লাগে, কাৰণ মমবাতিতকৈ কাঠখৰিৰ ইয়াত আমি খালী থাকিলে লিখিম যে পৰ্জনাংক বেছি, এনেকৈ বা এইখিনি লিখিলে হৈ যাব। তাৰপিছত প্ৰশ্নখিনি কৈছে যে ইয়াৰ পিছৰ তিনি নম্বৰ প্ৰশ্নটো কৈছে যে সংজ্ঞা দিয়া জ্বলনাং কেলৰি মূল্য ইন্ধন দহন। ইয়াৰ আমি প্ৰথমে উত্তৰ লিখিম এনেকৈ যে প্ৰথমে লিখিম আমি জ্বলনাংক, এইটো লিখিম আমি এনেকৈ যে যি নিম্নতম উষ্ণতাত কোনো এবিধ পদাৰ্থ বাষ্পীভূত হৈ অক্সিজেনৰ সৈতে দাহ্য মিশ্ৰৰ সৃষ্টি কৰে তাক পদাৰ্থবিধৰ জ্বলনাংক বলে। তাৰপিছতটো লিখিব লাগিব কেলৰিমান, এইটো লিখিম যে কেলৰিমান হৈছে ইন্ধনৰ পৰা পোৱা শক্তিৰ পৰিমাণ। তাৰপিছতটো লিখিব ইন্ধনটো লিখিব লাগিব যে জীৱৰ পদাৰ্থৰ পৰা আমি তাপ আৰু শক্তি পাওঁ, সেইবোৰে হৈছে ইন্ধন। তাৰপিছতটো লিখিম যে দহন, এইটো লিখিম যে বস্তু এটাই অক্সিজেনৰ সৈতে দূৰত্বভাৱে বিক্ৰিয়া কৰি তাপ উৎপাদন কৰা প্ৰক্ৰিয়াটোৱে হৈছে দহন, এনেকৈ বা এইখিনি লিখিলে হৈ যাব। তাৰপিছৰ প্ৰশ্নটো কৈছে যে ইয়াৰ পিছৰখিনি নম্বৰ প্ৰশ্নটো যে দাহ্য আৰু অদাহ্য পদাৰ্থ কাক বোলে লিখা উদাহৰণ দিবা, আমাক উদাহৰণ দিব দিছে। প্ৰথমে লিখিম আমি যে সহজে জ্বলা পদাৰ্থকে দাহ্য পদাৰ্থ বোলে, যেনে খৰি, পেট্ৰল, ডিজেল, কয়লা আদি। তাৰপিছত লিখিম যে জীৱৰ পদাৰ্থ নজ্বলে সেই পদাৰ্থবোৰকে অদাহ্য পদাৰ্থ বোলে, যেনে পানী, মাটি, ল আদি, এনেকৈ বা এইখিনি লিখিলে হৈ যাব। তাৰপিছত প্ৰশ্নটো কৈছে যে পিছৰটো পাঁচ নম্বৰ প্ৰশ্নটো যে দহন বুলিলে কি বুজা, সম্পূৰ্ণ আৰু অসম্পূৰ্ণ দহনৰ মাজত পাৰ্থক্য লিখা। ইয়াৰ উত্তৰটো লিখিম এনেকৈ যে বস্তু এটাই অক্সিজেনৰ সৈতে দূৰত্বভাৱে বিক্ৰিয়া কৰি তাপ উৎপাদন কৰা প্ৰক্ৰিয়াটোৱে হৈছে দহন। তাৰপিছত লিখিম যে সম্পূৰ্ণ আৰু অসম্পূৰ্ণ দহনৰ মাজত পাৰ্থক্য হৈছে, আমি সম্পূৰ্ণ দহন আৰু অসম্পূৰ্ণ লিখিব লাগিব। এইটো আমি সম্পূৰ্ণ দহনৰ লিখিম যে বস্তুবিধ সম্পূৰ্ণৰূপে দহন হয়, আৰু অসম্পূৰ্ণ লিখিম যে বস্তুবিধ সম্পূৰ্ণৰূপে দহন নহয়। তাৰপিছত সম্পূৰ্ণ দহনৰ লিখিম আৰু এটা যে ইয়াত কাৰ্বন উৎপন্ন হয়, আৰু এটা অসম্পূৰ্ণ লিখিম যে ইয়াত কাৰ্বন উৎপন্ন নহয়, এনেকৈ বা এইখিনি লিখিলে হৈ যাব। তাৰপিছৰ প্ৰশ্নটো কৈছে যে ইয়াৰ পিছৰটো ছয় নম্বৰ প্ৰশ্নটো যে শতফুট
দহনৰ বিষয়ে চমুকৈ লিখে উদাহৰণ দিবা আমাক উদাহৰণ দিব দিছে প্ৰথমে আমি লিখিম যে উত্তৰটো এনেকে যে উপযুক্ত পৰিৱেশত নিজে নিজে জ্বলি উঠা দহনেই হৈছে শতফুট দহন ফসফৰাছ হৈছে ইয়াৰ উৎকৃষ্ট উদাহৰণ বায়ুৰ সংস্পৰ্শত আহিলে ই জ্বলি উঠে এনেকে বাক্য লিখিলে হৈ যাব তাৰপিছৰ প্ৰশ্নটো কৈছে যে ইয়াৰ পিছৰটো নম্বৰ প্ৰশ্নটো যে কৈছে যে মমবাতি জ্বলালে কাৰ্বন কণা উৎপন্ন হয় থাকে এয়া প্ৰমাণ কৰিবলৈ এটা পৰীক্ষা বৰ্ণনা কৰা আমাক পৰীক্ষা বৰ্ণনা কৰি দিছে ইয়াৰ উত্তৰটো এনেকৈ লিখিলে হ'ল যে এডাল মমবাতি এখন কাগজ আৰু এটা দিয়া চলাইৰ বাকচ লোৱা হ'ল দিয়া চলাইৰ সহায়ত মমবাতিডাল জ্বলোৱা হ'ল জ্বলোৱা মমবাতিডালৰ ওপৰত জুই স্পৰ্শ নকৰাকৈ কাগজখন ধৰা হ'ল কেইছেকেণ্ডমানৰ পিছত কাগজখনত এটা ক'লা বৰণ পৰিছে এই বৰণটোৱে হৈছে ধোঁৱা অৰ্থাৎ কাৰ্বন ইয়াৰ দ্বাৰা প্ৰমাণিত হ'ল যে মমবাতি জ্বলালে কাৰ্বন উৎপন্ন হয় এনেকৈ বাক্য লিখিলে হৈ যাব তাৰপিছৰ প্ৰশ্নটো কৈছে যে ইয়াৰ পিছৰটো তাৰপিছত এঘাৰ নম্বৰ প্ৰশ্নটো কৈছে যে দীপ্তিমান আৰু দীপ্তিহীন শিক্ষাৰ পাৰ্থক্য লিখে ইয়াৰে উত্তৰটো লিখিব লাগিব এনেকৈ যে দীপ্তিমান আৰু দীপ্তিহীন শিক্ষাৰ মাজত পাৰ্থক্য হৈছে এনেকৈ লিখিব লাগিব যে দীপ্তিমানত লিখিব লাগিব যে ই হালধীয়া বৰণৰ হয় আৰু এটা লিখিব লাগিব যে এই অঞ্চল পোহৰ হয় আৰু দীপ্তিহীনো লিখিব লাগিব যে ই নীলা বৰণৰ হয় আৰু এটা লিখিম যে এই অঞ্চল আন্ধাৰ হয় এনেকৈ বাক্য লিখিলে হৈ যাব তাৰপিছৰ প্ৰশ্নটো কৈছে যে ইয়াৰ পিছৰটো বাৰ নম্বৰটো যে আমাৰ খাদ্যক কিয় ইন্ধন বুলি ভাবিব পাৰি লিখা ইয়াৰ উত্তৰটো লিখিব লাগিব এনেকৈ যে আমি খাদ্য গ্ৰহণ কৰাৰ পিছত কোনো এটা কাম কৰিবৰ বাবে শক্তি পাওঁ যন্ত্ৰ এটাত যিদৰে ইন্ধন প্ৰয়োগ কৰাৰ পিছত কাম কৰিবলৈ ক্ষমতা পায় তেনেকৈ মানুহেও আহাৰ গ্ৰহণৰ পিছত কাম কৰাৰ শক্তি পায় সেয়েহে আমি খাদ্যক ইন্ধন বুলি ক'ব পাৰোঁ এনেকৈ বাক্য লিখিলে হৈ যাব আজিলৈ ইমানেই ধন্যবাদ।